আগন্তুক পাঁচ দিনত অসমত হ'ব ধাৰাসাৰ বৰষুণ। 48 ঘণ্টাৰ ভিতৰত উত্তৰ পূবত প্ৰৱেশ কৰিব মৌচুমীয়ে। ইতিমধ্যে কেৰালাত প্ৰৱেশ কৰিছে মৌচুমীয়ে। যোৱা কেইদিনমানৰ পৰা ৰাজ্যত অব্যাহত আছে গৰমৰ প্ৰকোপ। ইয়াৰ মাজতে ৰাজ্যবাসীলৈ এটা ভাল খবৰ, আগন্তুক পাঁচ দিনত অসমত হ'ব ধাৰাসাৰ বৰষুণ। ৰাজ্যবাসীয়ে সকাহ পাব প্ৰচণ্ড গৰমৰ পৰা। যোৱাকালি বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই তথ্য। উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যকে ধৰি অসমতো প্ৰৱেশ কৰিব মৌচুমীয়ে। অসমত মৌচুমীয়ে প্ৰৱেশ কৰিলে উৎকট গৰমৰ পৰা ৰক্ষা পাব ৰাজ্যবাসীয়ে। লগতে বতৰ বিজ্ঞান কেন্দ্ৰই অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰিছে। সকলোকে সচেতন হৈ থাকিবলৈ আহ্বান জনায় আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। বিশেষকৈ অসমত নৈপৰীয়া অঞ্চলসমূহত ইয়াৰ প্ৰভাৱ বেছিকৈ পৰিব পাৰে, যাৰ বাবে তাত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। সকলোকে সচেতন ও সাৱধান হৈ থাকিবলৈ আহ্বান জনায় আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। ইফালে ৰাজ্যত যোৱা কেইদিনমানৰ পৰা 38, 39 আৰু 40 ডিগ্ৰী পৰ্যন্ত গৰম দি আছিল। এই খবৰে ৰাজ্যবাসীলৈ আনিছে এক ভাল খবৰ। যিসকলে গৰম সহ্য কৰিব নোৱাৰে তেওঁলোকৰ বাবে এয়া এক নিশ্চিতভাৱে ভাল খবৰ। আগন্তুক পাঁচ দিনত অসমত হ'ব ধাৰাসাৰ বৰষুণ। 48 ঘণ্টাৰ ভিতৰত প্ৰৱেশ কৰিব পাৰে মৌচুমীয়ে। উত্তৰ পূৰ্বাঞ্চলকে ধৰি অসমতো প্ৰৱেশ কৰিব পাৰে মৌচুমীয়ে। ইতিমধ্যে কেৰালাত প্ৰৱেশ কৰিছে মৌচুমীয়ে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই তথ্য।